এয়া হৈছে লোকেল মুৰ্গী ঠেংঠেঙীয়া জোল। আৰু এই ৰেচিপি লৈ মই আজি আহিছোঁ আপোনালোকৰ কাষলৈ। নিশ্চয় আপোনালোকে বেয়া নাপাব, খুব হেলথি ৰেচিপি। আৰু এইবিধেই হৈছে লোকেল মুৰ্গী ঠেংঠেঙীয়া জোল বা মুৰ্গী মাংসৰ পাতলীয়া কাৰী। আৰু খুব সহজতে বনাব পৰা এইবিধ ৰেচিপি। ইয়াৰ বাবে প্ৰয়োজন হয় এয়া কাশ্মীৰ মিচ, মই বইল কৰি লৈছোঁ। আৰু বইল কৰাৰ পিছত ইয়াৰ গুটিখিনি মই এৰুৱাই লৈছোঁ। গুটি এৰুৱা পিছত মই এইখিনি এটা সৰু খুন্দনাত খুন্দি ল'ম এনেদৰে। আৰু এয়া মই মাংস 1 কেজি টুকুৰা কৰি লৈছোঁ মধ্যমীয়া চাইজত। অমিতা 3 পিচ লৈছোঁ ডাঙৰ ডাঙৰ, তেজপাত 2 খিলামান লৈছোঁ। এয়া লৈছোঁ নহৰু, পিঁয়াজ 1 কাটি লৈছোঁ আৰু মানধনিয়া অলপ কাটি লৈছোঁ। আৰু এয়া আদা বটা, হালধি জোখমতে, তেল 1 চা চামুচ, নিমখ জোখমতে, আৰু এয়া মই খুন্দি লোৱা কাশ্মীৰী জলকীয়া। এতিয়া মই কুকাৰটো পাতি দিলোঁ আৰু তাতে তেল চামুচ দি দিলোঁ। তেল পকিল নাই, অকণমান নিমখ দি চালোঁ আৰু পিঁয়াজখিনি মই দি এনেদৰে লৰাই দিলোঁ। পিঁয়াজ দিয়াৰ পিছত মই তেজপাত 1 কেখিলা দি অলপ লৰাই দিলোঁ ৰঙচুৱা হোৱালৈকে। এয়া অলপ ৰঙচুৱা হ'ল আৰু মই যিকণ হালধি লৈছিলোঁ তাত দি দিলোঁ, পুনৰ লৰাই দিছোঁ। এতিয়া মই মাংসখিনি ইয়াত দি পেলাই দেখিছে দি দিছোঁ। হালধিৰ সৈতে ভালদৰে এনেকৈ মিহলাই দিম। যেতিয়া হালধিৰ লগত মিহলি হৈ গ'ল মই ইয়াত নিমখ জোখ অনুপাতে দি গ'লোঁ। তাৰপিছত দিলোঁ কাশ্মীৰ খুন্দি লোৱা জলকীয়া। ইয়াত বেলেগ কোনো ৰং বা বেলেগ যিকোনো উপকৰণৰ প্ৰয়োজন নাই। এতিয়া মই কাটি লোৱা ডাঙৰ ডাঙৰ অমিতা কিটুকুৰা দি দিলোঁ আৰু দিলোঁ নহৰু বটা, আদা বটা আৰু মানধনিয়া কণ। কিন্তু খাবলৈ অতি সোৱাদযুক্ত হৈ পৰে। আৰু মই দিছোঁ গৰম পানী। আপোনালোকে যিমান জোখত ৰাখিব বিচাৰে সিমানটো জোখত পানী দিব পাৰে। মই পাতলীয়াকৈ দিছোঁ কাৰণ এইবিধ ব্যঞ্জন দাইলৰ বিকল্প হিচাপে খাব পাৰি। আৰু মই এতিয়া কুকাৰৰ ঢাকনি লগাই দিলোঁ। এনেদৰে মই কুকাৰটো 4টা হুইচেল মৰাই নমাই থ'লোঁ আৰু 2টা জলকীয়া এনেকৈ গেছত পুৰি ল'লোঁ সজাবৰ বাবে। আৰু যেতিয়া কুকাৰটো নিজে নিজে ভাপবিলাক গ'ল ঢাকনিখন খুলি মই এয়া দেখিছে এটা খুব সুন্দৰ ৰং ওলালে। আৰু অমিতা কিটুকুৰা ইমান কোমল হৈ সিজিল, মই ভাঙিবলৈ নিদিলোঁ আৰু এনেদৰে থৈ দিছোঁ। আৰু খুব লাহে লাহে মই মাংস কিটুকুৰা উলিয়াইছোঁ কাৰণ অমিতা কিটুকুৰা ভাঙি যাব পাৰে। দেখিছেই খুব সাৱধানেৰে মই অমিতা কিটুকুৰা প্ৰথমে উলিয়াই লৈছোঁ ভাঙি যোৱা সম্ভাৱনা থকাৰ কাৰণে। আৰু এনেদৰে মই সজাই পৰিৱেশন কৰিলোঁ। দেখিছেই এইবিধ অতি স্বাস্থ্যকৰ ৰেচিপি। আৰু ওপৰত মই পুৰি লোৱা 2টা জলকীয়া,
মানধনিয়া দি পেলাই সজাই দিছোঁ আৰু কাষত দিছোঁ দুটুকুৰা তিয়ঁহ আৰু তিনি পিচ গোলকৈ কাটি লোৱা পিঁয়াজ। আপোনালোকে নিশ্চয় বেয়া নাপাব। এয়া চাওক কিমান ধুনীয়া এটি ৰঙেৰে সৈতে স্বাস্থ্যসন্মত লোকেল মুৰ্গী ঢেংঢেঙীয়া জোল তৈয়াৰ হৈ গ'ল।